চিলনি চোৰৰ আতংকৰ লাইভ ভিজুৱেল হিন্দী চিনেমাৰ কইদাৰে মহিলাক বাইকেৰে চোঁচৰালে 50 মিটাৰ। এই দৃশ্য দৰঙৰ খাৰুপেটীয়াৰ। দৰঙৰ খাৰুপেটীয়াৰ ষ্টেট বেংকৰ পৰা হাতত বেগ লৈ ওলাই আহিছিল কবিতা কলিতা নামৰ এগৰাকী মহিলা। হঠাৎ বাইকত অহা দুই চিলনি চোৰে মহিলাগৰাকীৰ পৰা বেগ কাঢ়ি নিয়াৰ চেষ্টা চলায়। মহিলাগৰাকীয়ে বেগটো এৰি নিদিয়াত দুই দুৰ্বৃত্তই 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে দিন দুপৰতে 50 মিটাৰৰো অধিক পথ চোঁচৰাই নিয়ে আৰু শেষত মহিলাসহ বেগটো ৰাজপথতে এৰি পলায়ন কৰিবলৈ সক্ষম হয় দুৰ্বৃত্ত দুটা। ভালদৰে প্ৰত্যক্ষ কৰক এই দৃশ্য। CCTVত বন্দী হৈছে মহিলাগৰাকীক বেগসহ বাইকেৰে টানি চোঁচৰাই নিয়াৰ শিহৰণকাৰী দৃশ্য। এই মহিলাগৰাকী বেংকৰ পৰা ওলাইছিল, বাইকত আছিল দুজন ল'ৰা, পিছৰটোৱে মহিলাৰ বেগটো টানি লৈ গৈছিল আৰু মহিলাজনী বেগটো এৰি দিয়া নাই। সেই নিদিয়াৰ কাৰণটো মহিলাজনী চুচি গৈছিল আৰু তাত যাইখিনি চুচ পৰি গ'লোঁ দেখাইছিল, আৰু পিছে ল'ৰা দুজন গুচি গ'ল, ধৰিব নোৱাৰিলে। আমি মাত্ৰ এটা উদাহৰণহে দিলোঁ এনেদৰে দৈনন্দিন চিলনি চোৰে সংঘটিত কৰি আহিছে দিন ডকাইতি। কিন্তু প্ৰশ্ন হয়, খাৰুপেটীয়া আৰক্ষী থানাৰ নিচেই কাষৰতে কেনেকৈ চিলনি চোৰে সংঘটিত কৰে এনেধৰণৰ ঘটনা? চিলনি চোৰৰ উপদ্ৰৱ নাইকিয়া কৰিবলৈ খাৰুপেটীয়া আৰক্ষী চকীয়ে পৰৱৰ্তী সময়ত কি পদক্ষেপ গ্ৰহণ কৰিব সেয়াহে লক্ষণীয় হ'ব। নুৰাবু জাহিৰ সিদ্দিকৰ প্ৰতিবেদন, নিউজ 24 নৰ্থ ইষ্ট।